বিয়লি খবৰৰ সৈতে ষ্টুডিঅত মই পাপৰিয়াৰ প্ৰথমটো ব্ৰেকিং নিউজ আই আই টি গুৱাহাটীৰ ছাত্ৰী ৰহস্যজনক মৃত্যু মৃত ছাত্ৰীগৰাকীৰ ঘৰ হৈছে তেলেংগানা জি এম চি এইচত মৃত ঘোষণা ছাত্ৰীগৰাকীক হোটেলত মুমূৰ্ষ অৱস্থাত উদ্ধাৰ হৈছিল ছাত্ৰীগৰাকী পল্টন বজাৰৰ হোটেলত পাৰ্টি কৰিছিল ছাত্ৰীগৰাকীয়ে পল্টন বজাৰৰ চিটি পেলেচ হোটেলত কৰিছিল পাৰ্টি বন্ধুৰ সৈতে ছাত্ৰীগৰাকীয়ে 31ৰ পাৰ্টি কৰিছিল ছাত্ৰীগৰাকীৰ লগত আছিল তেলেংগানাৰে দুই ছাত্ৰ হোটেলৰ বাথৰুমত অচেতন অৱস্থাত উদ্ধাৰ হৈছিল ছাত্ৰীগৰাকী এক জানুৱাৰী পুৱা জি এম চি এইচত ভৰ্তি কৰোৱা হৈছিল জি এম চি এইচত অনাৰ পিছতে ছাত্ৰীগৰাকীক মৃত ঘোষণা কৰে চিকিৎসকে অত্যাধিক নিচাজাতীয় দ্ৰব্য সেৱনৰ ফলত মৃত্যুৰ সন্দেহ প্ৰকাশ কৰা হৈছে ঘটনা সন্দৰ্ভত পল্টন বজাৰ আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে ঘটনা সন্দৰ্ভত আই আই টি গুৱাহাটীৰ দুই ছাত্ৰকো সোধা পোছা অব্যাহত ৰখা হৈছে এটা বিগ ব্ৰেকিং নিউজ আই আই টি গুৱাহাটীৰ ছাত্ৰীৰ ৰহস্যজনক মৃত্যু মৃত ছাত্ৰীগৰাকীৰ ঘৰ হৈছে তেলেংগানাত জি এম চি এইচত মৃত্যু ঘোষণা কৰা হৈছে ছাত্ৰীগৰাকী হোটেলত মুমূৰ্ষ অৱস্থাত উদ্ধাৰ হৈছিল ছাত্ৰীগৰাকী পল্টন বজাৰৰ হোটেলত ছাত্ৰীগৰাকীয়ে পাৰ্টি কৰিছিল 31ৰ নিশা পাৰ্টি কৰিছিল চিটি পেলেচ হোটেলত পাৰ্টি কৰিছিল নিশাৰ ভাগত লগত তেওঁ দুই বন্ধু আছিল ছাত্ৰীগৰাকীয়ে 31ৰ পাৰ্টি কৰাৰ দিনাখন তেলেংগানাৰে দুইগৰাকী ছাত্ৰ আছিল তেওঁৰ লগতে তাৰপিছত হোটেলৰ বাথৰুমত তেওঁক অচেতন অৱস্থাত পোৱা গৈছিল এক জানুৱাৰী পুৱা জি এম চি এইচত ভৰ্তি কৰোৱা হৈছিলে জি এম চি এইচত অনাৰ পিছতে ছাত্ৰীগৰাকীক মৃত ঘোষণা কৰে চিকিৎসকে অত্যাধিক নিচাজাতীয় দ্ৰব্য সেৱনৰ ফলত ছাত্ৰীগৰাকীৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে অৰ্থাৎ 31ৰ নিশা তেওঁলোকে অত্যাধিক নিচাজাতীয় সামগ্ৰী নিচাজাতীয় দ্ৰব্য সেৱন কৰিছিল আৰু যাৰ ফলত তেওঁ বাথৰুমত অচেতন অৱস্থাত পোৱা গৈছিলে পৰৱৰ্তী সময়ত যেতিয়া তেওঁক জি এম চি এইচত ভৰ্তি কৰোৱা হয় আৰু ঘটনা সন্দৰ্ভত পল্টন বজাৰ আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে আই আই টি গুৱাহাটীৰ দুই ছাত্ৰ সোধা পোছা কৰি থকা হৈছে হীৰক জ্যোতি মালাকাৰাজ আমাৰ সৈতে সংযুক্ত হয় আমি পোনে পোনে হীৰকৰ ওচৰলৈ যাম এই মুহূৰ্তৰ আটাইখিনি খবৰ হীৰকৰ পৰা আমি লাভ কৰিম হীৰক অশোক পাপৰি আই আই টি আই আই টি যি ছাত্ৰীৰ মৃত্যু ঘটনা সমগ্ৰ যদি চাব যায় ৰহস্য আৱৰ্তত সোমাই পৰিছে আৰু বৰ্তমানলৈকে দুজনক যিজন ছাত্ৰক ইতিমধ্যে সোধপোছ অব্যাহত ৰাখিছে আৰু মই যিখন হোটেলত আচলতে ছাত্ৰীগৰাকী অচেতন অৱস্থাত আছিলে সেই হোটেলখনত মই উপস্থিত আছোঁ তাৰে যিসকল হোটেলৰ কৰ্তৃপক্ষ আছে বা হোটেলৰ যিসকল লোক আছে তেওঁলোকৰ পৰা আমি পোনে পোনে যাবলৈ জানিবলৈ চেষ্টা কৰিম কি হৈছিলে আচলতে সেই 31 ডিচেম্বৰ নিশাটো 31 ডিচেম্বৰ নিশা সিহঁতে অনলাইন বুকিং কৰিছিলে এম এম টিৰ পৰা বুকিং কৰিছে আৰু দুটা ছোৱালী দুটা ল'ৰা আহিছিলে বুকিং আছে বুকিং থকাৰ কাৰণে আমি ৰাতি 1:30 AM আহিছিলে এমত আহিছে তাৰপিছত সিহঁতে অলপ মানে বেলেগত 31 এনজয় কৰি ষ্টে কৰিবলৈ আমাৰ হোটেলত আহিলে আমি অনলাইন বুকিং হোৱাৰ কাৰণে খুটা দিলোঁ খুটা দিয়াৰ পিছত ৰাতিপুৱা যেতিয়া ৰাতিটো সিহঁতে শুই আছে এতিয়া 7 মৰ্ণিং যেতিয়া 6টামান বজাত আমাৰ যিজন নাইট ডিউটি মোৰ ষ্টাফ আছিলে তেখেতক ইনফৰ্ম কৰিলে এজন ছোৱালী এনেকুৱা গা বেয়া হৈছে অসুখ হৈছে এম্বুলেঞ্চ এটা মাতি দিয়ে আমাৰ ষ্টাফে এম্বুলেঞ্চ এটা মাতি তলত লৈ 10 মিনিটত এম্বুলেঞ্চটো আহি পাই গৈছে আহি পাই এম্বুলেঞ্চত উঠাই মেলি আমি জি এম চি চিলৈ প্ৰেৰণ কৰা হ'ল নিশা 1:30 আপোনালোকে ৰুমটো দিয়া কাৰণটো কি যিহেতু এটা 31ত বুকিং কৰিছে বুলি কৈছে আপোনালোকে হয় এইটো বস্তুটো এনেকুৱা অনলাইন যিবিলাক বুকিং অনলাইন গ' ভিভো এম এম টি বুকিং .com এইবিলাকতো আৰু 24 আৱাৰ্ছ বুকিং অনলাইন কৰা হয় যিবিলাক অফলাইনত যেতিয়া মানুহ এজন যদি ৰাতি 1টা বজাৰ পিছত আহিলে আমি তেখেতক ৰুম দিয়া নহয় যেতিয়া অনলাইনৰ পৰা যেতিয়া বুকিং কৰি আহে তেতিয়া সেইটো অনলাইনত ৰাতি কি সময়ত আহিছিলে নিচাযুক্ত দ্ৰব্য সেৱন কৰি বা নিচাশক্ত অৱস্থাত আছিল নেকি তেনেকুৱা অলপ মোৰ সন্দেহ কেনেকুৱা অৱস্থাত আছিলে অলপ মানে যেতিয়া নৰ্মেল মানুহ এজন যেনেকৈ মানে হয় যে 2 পেক 3 পেক খোৱাৰ পিছত মানুহজন কেনেকুৱা হৈ যায় সেই পজিশ্যনত অলপ আছিলে চাৰিগৰাকী পজিশ্যনত আছিলে সুৰাপান নে ড্ৰাগ সেৱন কৰিছিলে বহুতে কৈছে ড্ৰাগ সেৱন কৰিছিলে বুলি সেইটো মই এতিয়ালৈকে আন্দাজ মই কৰিব পৰা নাই সেইটো গোটেই ক্ৰাইম ব্ৰাঞ্চ আৰু চি বি আই পুলিচ ইনকোৱাৰীয়ে সিহঁতে ড্ৰাগছ কৰিছে নে কি কৰিছে সিহঁতে ইনফৰ্মেশ্যন দিব কেই নম্বৰ ৰুমত আছিলে তেওঁলোকে ইহঁতে 202ত আছিলে এটা ৰুমে বুকিং কৰিছিল দুটা ৰুম বুকিং কৰিছিল দুটা ৰুম আৰু দুগৰাকী ছাত্ৰী আৰু দুটা ল'ৰা আহিছিল দুটা একে ষ্টুডেণ্ট সিহঁতে একে ক্লাছমেট হয় আই আই টি নৰ্থ গুৱাহাটীৰ ষ্টুডেণ্ট হয় চাৰিজনে এটা বেটছৰে হয় 4 বেটছ বুলি কৈছে বাথৰুমত যিহেতু অচেতন অৱস্থাত পোৱা গৈছে বুলি কোৱা হৈছে বাথৰুম অৱস্থাত কি অৱস্থাত পোৱা গৈছিলে আপোনালোকে তাৰপিছত 1 জিঅ'ত মাতিলে নেকি নহয় যেতিয়া সিহঁতৰ লগৰখিনি আমাক ইনফৰ্ম কৰিলে তাৰপিছত আমি 1 জিঅ'ত মাতি দিছোঁ 1 জিঅ'ত মাতি 1 জিঅ' মাতিলোঁ দুটা দল আহিছিলে আৰু আমাৰ লোকেল থানাৰ অ' চি জনা ছাৰ আহিছে আৰু ডি জি পি এজন ছাৰ আহিছিলে আৰু এজন তেওঁলোকে অৰ্থাৎ বাহিৰৰ পৰাই নিচাজাতীয় সমবাদ যি 31ৰ ডিচেম্বৰ আছিলে গতিকে নিশা তেওঁলোকে পাৰ্টি কৰিছিল আৰু সেই পাৰ্টিত তেওঁলোকে যিহেতু ইতিমধ্যে আপুনি কৈছে ড্ৰাগছ সেৱন কৰাৰ কথা কৈছে বা যিয়ে নহওক সেয়া ড্ৰাগছেই সেৱন কৰিব লাগিব বা সুৰাপান কৰিছিল পাৰ্টি কৰিছিল কৰি তেওঁলোকে ইয়াত থাকিবলৈ আহিছিলে অৰ্থাৎ তেওঁলোকে বাহিৰৰ পৰাই সেৱন কৰি আহিছিল হীৰক
নিশ্চয়কৈ পাপৰি বাহিৰৰ পৰা তেওঁলোকে সেৱন কৰি আছিল আৰু বাহিৰৰ পৰা যি সময়ত আচলতে হোটেলত প্ৰৱেশ কৰিছিলে তেওঁলোকে সেই সময়ত কিন্তু নিচাসুক্ত অৱস্থাত আছিল বুলি এটা কথা স্পষ্টকৈ প্ৰকাশ কৰিছে আৰু তাৰপিছত যিহেতু তেওঁলোকে অনলাইন যোগে ৰুম বুকিং কৰিছিল ৰুম বুকিং কৰাৰ পিছত 1:31 ইয়ালে আহিছিলে নিশা আৰু নিশা তেওঁলোকে বাহিৰতে তেওঁলোকে পাৰ্টি কৰি আহিছিল আৰু তাৰপিছত ৰুমটো লোৱাৰ পিছত তাৰপিছত তাত লোৱাৰ পিছত দুটাকৈ ৰুম লৈছিলে দুগৰাকীকৈ ছাত্ৰী আৰু এজন আৰু দুটাকৈ ল'ৰা আহিছিলে বা ছাত্ৰ আহিছিলে আৰু ছাত্ৰী এগৰাকী যিনো এগৰাকী ছাত্ৰী ইতিমধ্যে যি আপোনাৰ পানৰজা মহিলা আৰক্ষী থানা আছে মহিলা আৰক্ষী থানা ৰখা হৈছে আৰু লগতে আন দুজন ছাত্ৰক যিয়ে আচলতে পল্টনবজাৰ আৰক্ষীত সোধপোছ অব্যাহত ৰাখিছে আৰু ক'ব বিচাৰিম যে সেই সময়তে 1:31 অহা সময়ত তেওঁলোকে যিহেতু নিচাসক্ত অৱস্থাত আছিল আৰু তাৰপিছত তেওঁলোকে তাৰ কিছুমান পিছতে যিগৰাকী ছাত্ৰী আছিলে সেই ছাত্ৰীগৰাকী তেলেংগানা ছাত্ৰীগৰাকী অচেতন অৱস্থাত আছিলে তেলেংগানাৰ আছিল বুলি শুনিছোঁ আৰু ইগৰাকী ছাত্ৰী ক'ৰ আছিল হয় সেই কথা আমি জানিবলৈ চেষ্টা কৰিম আহিছে ছাত্ৰীগৰাকী ক'ৰ আছে ছাত্ৰ দুজন তেলেংগানা আছিল নে আই কাৰ্ডত কি দেখুওৱা আছে হয় বাপৰি এই মুহূৰ্তত শুনিলে আপুনি চাৰিটাই তেলেংগানা আছিলে চাৰিজনে তেলেংগানাৰ আছিল আৰু ইতিমধ্যে আপুনি যেতিয়া প্ৰশ্ন কৰিছিল তেতিয়া হোটেলৰ কৰ্তৃপক্ষ বা তাত মেনেজাৰ তেওঁ জানিবলৈ দিয়া অনুসৰি তেওঁলোকে বাহিৰৰ পৰা আহিছিল আৰু তেওঁলোকে গাড়ী লৈ আহিছিল হিৰক নে তেওঁলোক খোজকাঢ়ি আহিছিলে বাহিৰত নিশ্চয় পাৰ্টি কৰি তেওঁলোক যিহেতু আহিছিলে হয় নিশ্চয়কৈ যিহেতু গাড়ী লৈ আহিছিল নে তেওঁলোকে খোজকাঢ়ি আহিছিলে এই কথাও আমি জানিবলৈ চেষ্টা কৰিম যিহেতু হোটেলৰ মেনেজাৰ আছে ক'ব বিচাৰিম যে এই যি ঘটনা হয় ন সমগ্ৰ ৰহস্য আৱৰ্তত সোমাই পৰিছে আৰু মেনেজাৰজন আছে তেওঁৰ পৰা আমি জানিব বিচাৰিম তেওঁলোকে খোজকাঢ়ি আহিছিল নে গাড়ী লৈ আহিছিল যিহেতু গাড়ী থ'বলৈ আপোনালোকৰ পাৰ্কিঙৰ সুবিধা আছে গতিকে গাড়ী থোৱাৰ চলি থ'ব বাই ৰেপিড' এনেও বুকিং কৰি আহিছিলে ৰেপিড' অ'লা উবেৰ অ'লা অ'লাত উবেৰ ৰেপিড' বুকিং কৰি আহিছে সুৰামত অৱস্থাত আছিল নে তেওঁলোকে সুৰামুক্ত অৱস্থাত 50% ক'ব পাৰি সিহঁতক সুৰা সেৱন কৰি আছে আৰু তেওঁলোকে ৰিলেশ্যন কি বুলি দেখাইছিল তেওঁলোকে সব ফ্ৰেণ্ড নিশ্চয়কৈ তেওঁলোকে কোনো ধৰণৰ হোটেলৰ ভিতৰত যিহেতু প্ৰৱেশ কৰিছিলে কিন্তু সেইসময়ত কোনো ধৰণৰ নিচাযুক্ত সভ্য সেৱন কৰা নাই তেওঁলোকে বাহিৰতে তেওঁলোকে নিচাযুক্ত সভ্য সেৱন কৰি আহিছিলে আচলতে ড্ৰাগছ সেৱন কৰিছিলে নে তেওঁলোকে সুৰাপান কৰি আহিছিলে এই মুহূৰ্তলৈকে কিন্তু স্পষ্টকৈ ওলাই পৰা নাই কাৰণ মৌনোত্তৰ যি পৰীক্ষা যি ছাত্ৰীগৰাকী মৃতদেহ ইতিমধ্যে জি এম চি এছ মগৰ ৰখা আছে আৰু মৌনোত্তৰ যি পৰীক্ষা সেই মৌনোত্তৰ পৰীক্ষাত সকলোবোৰ স্পষ্ট হৈ পৰিব হোটেল বুকিং কৰিছিল আৰু তেওঁলোকে অ'লা উবেৰ বুক কৰি আহিছিল বুলি কৈছে মেনেজাৰে যে অ'লা উবেৰ বুক কৰি তেওঁলোকে আহিছিল অনলাইন বুকিং আছিল হোটেলত তেওঁলোকে অনলাইন বুকিং কৰিছিল হোটেলৰ ৰুম দুটাকৈ হোটেলৰ ৰুম তেওঁলোকে বুক কৰিছিল তেওঁলোকে 1:35 আহি হোটেলত উপস্থিত হৈছিল আৰু তেওঁলোক তেতিয়া সেইখন সময়ছোৱাত তেওঁলোক নিচাসক্ত অৱস্থাত আছিল এয়া হোটেলৰ মেনেজাৰে কৈছে এতিয়া কথা হৈছে হোটেলত আহি তেওঁলোকে একো সেৱন কৰা নাছিলে আৰু মৃতদেহ কিমান সময়ত পোৱা গৈছিলে বাথৰুমত অচেতন অৱস্থাত হয় পুৱাৰ ভাগত যিহেতু অচেতন অৱস্থাত পোৱা গৈছিলে পুৱা 7:20 সেই অচেতন অৱস্থাত পোৱা গৈছিল আমি আচলতে ছাত্ৰীগৰাকী আৰু ছাত্ৰীগৰাকী যি সময়ত আচলতে তেওঁলোকে হোটেল কৰ্তৃপক্ষ যিহেতু তেওঁলোকে 1:00 মাতে আৰু 1:00 মতাৰ পিছতে তেওঁলোকে আচলতে জি এম চি এছলৈ পঠাই দিয়া হয় আৰু এই মুহূৰ্তত দেখিছে আমি সেই কোঠাটোত প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিম আচলতে যি কোঠাটোত সেই ঘটনাটো সংঘটিত হৈছে আৰু যিহেতু ৰহস্য আৱৰ্তত সোমাই পৰিছে আচলতে মৃত্যু কিহৰ কাৰণে হ'ল অত্যাধিক সেৱা সেৱন কৰা মানে নিচাযুক্ত সামগ্ৰী সেৱন কৰাৰ বাবে মৃত্যু হৈছে সেয়া এতিয়া ৰহস্য আৱৰ্তত সোমাই পৰিছে আৰু এই মুহূৰ্তত দেখিছে আমি এই যি হোটেলখন আচলতে যিটো কোঠাত সেই ঘৰ সেই আচলতে সেই ঘটনাটো সংঘটিত হৈছিলে আমি সেই কোঠাটোৰ দৃশ্য দেখাবলৈ আমি চেষ্টা কৰিম হিৰক আপুনি আগবাঢ়ি গৈ আছে আমি এক্সক্লুচিভ ভিজুৱেলছ এই মুহূৰ্তত দেখুৱাইছোঁ এখন চিটি পেলেচ হোটেল আৰু এই হোটেলৰ বিশেষ সেই কোঠাটো যিটো কোঠাত মৃতদেহ উদ্ধাৰ হৈছিলে সেই কোঠাটোৰ বাথৰুমত সেই কোঠাটো দেখুৱাবলৈ হিৰক ইতিমধ্যে আগবাঢ়িছে হোটেলৰ মেনেজাৰ কৈছে আৰু তেওঁলোকে এটা কথাই কৈছে যে যিহেতু অনলাইন যোগে বুকিং কৰা হৈছিলে অন্য নহয় তেওঁলোকে অনলাইন বুকিং কৰিছিলে হোটেলৰ কোঠা আৰু এই কোঠাটো দুটা কোঠা তেওঁলোকে লৈছিলে দুজনী ছোৱালী আছিল দুজন ল'ৰা আছিল দুজন ল'ৰাৰ বাবে এটা কোঠা দুজনী ছোৱালীৰ বাবে এটা কোঠা 202 এই কোঠাটো দুগৰাকী যি ছোৱালী আছিলে আৰু এই ছোৱালী দুগৰাকী চাৰিওগৰাকী বন্ধু আছিল চাৰিওগৰাকী তেওঁলোকে নিচাসক্ত অৱস্থাত আছিল তেওঁলোক তেলেংগানাৰ আছিল দুগৰাকী যুৱতী এই কোঠাটো বুক কৰিছিল আৰু দুগৰাকী যুৱকে আনটো কোঠা বুক কৰিছিল আই আই টি ছাত্ৰ আছিল মেধাৱী ছাত্ৰ আছিল আৰু আমি কৈছোঁ 31st নিশা তেওঁলোকে পাৰ্টি কৰিছিল আৰু এই বিশেষ কোঠাটো তেওঁলোকে অনলাইন যোগে লৈছিল অনলাইন যোগে বুক কৰিছিল সেইবাবে চিটি পেলেচৰ মেনেজাৰে কৈছে যে ইয়াত আমি কৰিবলগা একো নাছিল
কারণ অনলাইন যোগে যেহেতু তেওঁলোকে বুক কৰিছিল গতিকে তেওঁলোক আহিছিল যিসমূহ অলা বা উবেৰ কিবা বাহনত তেওঁলোক আহিছিল আহি ইয়াত নামিছিল আৰু নামা সময়ছোৱাত তেওঁলোকে নিচাসক্ত অৱস্থাত আছিল আৰু 50-60% তেওঁলোকে নিচাসক্ত অৱস্থাত আছিল আৰু যি তেওঁলোকে বাহিৰৰ পৰা সেৱন কৰি আহিছিল এতিয়া হোটেলৰ মেনেজাৰে কোৱা অনুসৰি যে তেওঁলোকে যিহেতু বাহিৰৰ পৰা সেৱন কৰি আহিছিলে গতিকে সেয়া তেওঁলোকে সুৰাপান কৰি আহিছিলে ড্ৰাগছ খাই আহিছিলে সেয়া তেওঁলোকে নাজানে গতিকে সেয়া এনকোৱাৰী বা তদন্তৰ অন্তত জানিব পৰা যাব বিশেষ কথাটো দেখুৱাইছোঁ হিৰক আহিছোঁ আপোনাৰ ওচৰলৈ হয় পাপৰি এই যি 202 কোঠাটো দেখিছে আচলতে এটা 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 কোঠা এইটো কোঠা লৈছিল তেওঁলোকে আৰু যিটো কোঠাত আচলতে ছাত্ৰীগৰাকী অচেতন অৱস্থাত পোৱা গৈছিলে সেই কোঠাটো হৈছে এইটো কোঠা আৰু এই কোঠাটো তেওঁলোকে নিশা 1:31 তেওঁলোকে বুকিং কৰিছিল আৰু বুকিং কৰাৰ পিছতে তেওঁলোকে এই কোঠাটোত ছাত্ৰীগৰাকী আছিল কিন্তু ভিতৰ প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই কাৰণ কালি দিনটো যিহেতু এই ঘটনাটো সংঘটিত হোৱাৰ পিছতেই আৰক্ষী লোক আহিছিল CID লোক এখন আহিছিল আৰু সেইবাবে ইতিমধ্যে তেওঁলোকৰ চাবি ইতিমধ্যে আৰক্ষী নিজৰ কব্জাত ৰাখিছে আৰু তাৰ বাবে ভিতৰত যিহেতু প্ৰৱেশ কৰা নাই আৰু এই যিটো কোঠা দেখিছে আপুনি এই কোঠাৰ যিটো বাথৰুম আছিলে সেই বাথৰুমতে ছাত্ৰীগৰাকী অচেতন অৱস্থাত পোৱা গৈছিল আৰু অচেতন অৱস্থা পোৱাৰ পিছতেই যি ছাত্ৰকেইজন আছিলে সেই ছাত্ৰকেইজনে এম্বুলেঞ্চ মাতে আৰু ছাত্ৰকেইজনে এম্বুলেঞ্চ মাতিবলৈ যিহেতু হোটেল কৰ্তৃপক্ষক কয় আৰু তাৰ পিছতে তেওঁক যিহেতু GMCHলৈ লৈ যোৱা হয় বুলি জানিব পৰা গৈছে আমি পুনৰবাৰ সেই কোঠাটো দেখাবলৈ চেষ্টা কৰিম 202 এই যি কোঠাটো দেখিছে আপুনি এই কোঠাটোতে আচলতে ছাত্ৰীগৰাকী আছিলে ছাত্ৰীগৰাকী যিহেতু তেওঁ বন্ধুৰ লগত আছিলে আৰু তাৰপিছতে আচলতে সকলো ঘটনা সংঘটিত হয় আৰু ইতিমধ্যে যিহেতু GMC কৰ্তৃপক্ষৰ ফালৰ পৰা প্ৰকাশ কৰা হৈছে যে তাত 8:17 GMC কৰ্তৃপক্ষ GMCলৈ তেওঁৰ যিহেতু মৃতদেহ লৈ যোৱা হৈছিল বা যি সময়ত 108 লৈছিলে তাৰ ৰাস্তাতে তেওঁ মৃত্যু হৈছিলে আৰু তাৰপিছতে তেওঁক বৰ্ডেড বুলি ঘোষণা কৰা হৈছিল আৰু এই মুহূৰ্তত দেখিছে আপুনি সেই হোটেলখনৰ যিটো কোঠাত আচলতে ঘটনাটো সংঘটিত হৈছিলে 202 আৰু মই তেওঁৰ পৰা মেনেজাৰজনৰ পৰা আকৌ পুনৰ জানিবলৈ চেষ্টা কৰিম এইটো কোঠাৰ উপৰিও আৰু কোনটো কোঠা লৈছিলে তেওঁলোকে 208 আৰু এই কোঠাটোৰ উপৰিও মই দেখাবলৈ চেষ্টা কৰিম যিহেতু 208 যিটো আচলতে কোঠা দুটাকৈ কোঠা লৈছিলে এই কোঠাটো দেখিছে আপুনি 208 কোঠা এই 208 কোঠাও তেওঁলোকে বুকিং কৰিছিলে অনলাইনত আচলতে দুগৰাকী ছাত্ৰী আহিছিলে দুজন ছাত্ৰ আহিছিলে তেওঁলোকে দুটাকৈ কোঠা বুকিং কৰিছিলে 31 ডিচেম্বৰ নিশা অৰ্থাৎ 1 জানুৱাৰী হৈছিলে সেইদিনাখন সেই নিশাটো এই দুটাকৈ কোঠা বুকিং কৰিছিলে আৰু তেওঁলোকে বাহিৰতে পাৰ্টি কৰি আহিছিলে ভিতৰত যি সময়ত তেওঁলোকে পাৰ্টি কৰি আহিছিলে কিন্তু হোটেলৰ মেনেজাৰো জানিছিল যে তেওঁলোকে নিচাসক্ত অৱস্থাত আছিল আৰু সেইবাবে নিচাসক্ত অৱস্থাত আছিল আৰু দেখিবলৈ পোৱা গৈছিল যে তেওঁলোকে ৰাগিয়াল দ্ৰব্য সেৱন কৰিছিলে নে ড্ৰাগছ আদি এবাৰ কিবা সেৱন কৰিছিলে সেয়ে এই মুহূৰ্তলৈকে কিন্তু জানিব পৰা আইআইটি যত মেধাবী ছাত্ৰসকল ছাত্ৰ-ছাত্ৰীসকলে পঢ়া শুনা কৰে তেওঁলোকে গুৱাহাটীলৈ আহিছিলে তেওঁলোকে 31 ডিচেম্বৰৰ পাৰ্টি কৰিবৰ বাবে আৰু এই পাৰ্টি কৰিবৰ বাবে তেওঁলোক যেতিয়া ওলাই আহিছিলে তেওঁলোক নিশাটো যেতিয়া হোষ্টেললৈ উভতি যোৱা নাছিলে তেওঁলোকে হয়তো কথা তেওঁলোকে এনেধৰণে কৈ থৈ আহিব পাৰে যে আমি গুৱাহাটীত হোটেল বুক কৰি থাকিম বুলিতো তেওঁলোকে কৈ অহা নাই নিশ্চয় গতিকে পুনৰ এবাৰ এনেকুৱা ধৰণে এই বিশেষ হোষ্টেলৰ বা এই গোটেই যিখিনি ৰুল ৰেগুলেশ্যন থাকে সুৰক্ষা ব্যৱস্থা থাকে ছাত্ৰ ছাত্ৰীসকলৰ সুৰক্ষাৰ কথাখিনি থাকে তাৰ ওপৰত হিৰক কিন্তু আকৌ এবাৰ প্ৰশ্ন উত্থাপন হৈছে এই ঘটনাৰ পিছত আগৰবাৰ যিহেতু আই আই টি যিবোৰ যি কাণ্ড আচলতে সেই কাণ্ডই পুনৰবাৰ উদঙাই দিছে আচলতে যে দায়িত্বহীনতা নাই সেই কথা এটা কথা স্পষ্টকৈ উল্লেখ কৰা বা পোহৰলৈ আনিছে কাৰণ যদি 1:31 আহিছিলে বা সেইদিনাখন পাৰ্টি কৰিবলৈ আহিছিলে কিহৰ বাবে আহিছিলে তেওঁলোকে কাৰ পাৰ্মিশ্যন লৈ আহিছিলে এনেধৰণৰ বিভিন্ন প্ৰশ্ন উত্থাপন হৈছে বা উত্থাপন হৈছে যে যিগৰাকী আচলতে হোষ্টেলৰ গাৰ্ডেন আছিলে বা যিগৰাকী হোটেলৰ হিৰক আপুনি লাইনত থাকক পুনৰ এবাৰ কৈছোঁ আই আই টি কথা আমি কৈছোঁ আই আই টি গুৱাহাটীৰ এগৰাকী ছাত্ৰীৰ মৃত্যু হৈছে ইয়াৰ ৰহস্যজনক মৃত্যু বুলি কোৱা হৈছে নিচাজাতীয় অত্যাধিক নিচাজাতীয় দ্ৰব্য সেৱনৰ ফলতে ছাত্ৰীগৰাকীৰ মৃত্যু হৈছে এয়া শেহতীয়াকৈ জানিব পৰা গৈছে হয়তো তেওঁলোকে কেৱল সুৰাপান নহয় তেওঁলোকে ড্ৰাগছ সেৱন কৰা বুলিও ইতিমধ্যে শেহতীয়া খবৰ ওলাইছে অৱশ্যে এই কথাখিনি কোনো এতিয়ালৈকে তথ্য নাই কিন্তু চিকিৎসকে কিছু সময় পিছত জনাব আৰক্ষীয়ে সোধা পোছা কৰি আছে দুগৰাকী ছাত্ৰক ইতিমধ্যে সোধা পোছা কৰি থকা হৈছে তেলেংগানাৰ আছে চাৰিওগৰাকী তেলেংগানাৰ আমি পুনৰ এবাৰ কৈছোঁ যে তেওঁলোকে আই আই টিত পঢ়িব আহিছিলে মেধাৱী ছাত্ৰ ছাত্ৰী তেওঁলোকে 31 তাৰিখৰ নিশা উদযাপন কৰিবৰ বাবে গুৱাহাটীলৈ আহিছিলে চিটিলৈ আহিছিল আৰু ইয়ালৈ আহি তেওঁলোকে পাৰ্টি কৰিছিল আৰু সেই পাৰ্টি কৰি তেওঁলোকে কিন্তু উভতি যোৱা নাছিল তেওঁলোকে কাৰ পাৰ্মিশ্যন লৈ আহিছিল বা পাৰ্মিশ্যন লওঁতে তেওঁলোকে কি বুলি কৈছিল আৰু তেওঁলোক যিহেতু তেওঁলোকে ইয়ালৈ যেতিয়া আহিছিল তেওঁলোকে হোটেল বুক কৰিছিল অনলাইন যোগে হোটেল বুক কৰিছিল অনলাইন যোগে হোটেল বুক কৰে হয়তো এনেকুৱা হ'ব পাৰে তেওঁলোকে হয়তো উভতি যাম বুলি ভাবি আহিব পাৰে কিন্তু যিহেতু তেওঁলোকে অত্যাধিক নিচা সেৱন কৰিছিল যাৰ ফলত তেওঁলোকে হয়তো শেহতীয়াকৈ সিদ্ধান্ত লৈছিল যে তেওঁলোকে ইয়াতে হোটেল ৰুম বুক কৰি ইয়াতে তেওঁলোক চাৰিগৰাকী থাকিব তেওঁলোকে ঠিক তেনেধৰণে চিটি পেলেচৰ হোটেল ৰুম বুক কৰিছিল অনলাইন যোগে পেলেচৰ চিটি পেলেচৰ মেনেজাৰে ইতিমধ্যে জানিবলৈ দিছে এই কথা
পুনপটিয়াক যেহেতু হোটেলের সঙ্গে যোগাযোগ নাই করা অনলাইন যোগে যোগাযোগ করেছে, অনলাইন যোগে হোটেলের দুটা রুম বুক করেছে, 202-208 দুগারী ছাত্র, 202 দুগারী ছাত্রী, তেলেঙ্গানার আটাই কেগারী। হীরকর ওসরলে আইস পুনরবার হীরক। হয় নিশ্চয়কৈ, এই ঘটনা যিহেতু যথেষ্ট উদঙাই দিছে যে আই আই টি যিবোৰ যি আচলতে ফুপুলা চৌপ সেই উদঙাই দিছে, আচলতে কাৰ অনুমতি লৈ আহিছিলে না, বিভিন্ন প্ৰশ্ন উত্থাপন হৈছে। আৰু লগতে বিভিন্ন প্ৰশ্ন উত্থাপন হৈছে যে আচলতে হোটেলত যিসমূহ ৰুম বুকিং কৰিছিল তেওঁলোক কেনেধৰণে আহিছিল বা কেনে কি হাল চালত আহিছিল, বিভিন্ন প্ৰশ্ন উত্থাপন হৈছে। আৰু যিজন মেনেজাৰ আছে তেওঁৰ সৈতে কথা পাতিব বিচাৰিম, যিসমূহ আহিছিলে চাৰিজন হৰিচৰি পাক খাই আছিল বা কেনেধৰণে আহিছিলে তেওঁলোকে? নৰ্মেল অৱস্থাত আহিছিলে নে পাক খাই আছিলে? ভৰিবিলাক পাক কোৱা নাই, কিন্তু ড্ৰিংক কৰি আহিছে বাহিৰত। ড্ৰিংক কৰি আহিলে যিটো হয় আপোনাৰ, আৰু আৰু ড্ৰাগ সেৱন কৰিলে আহিলে বেলেগ হয়। গতিকে কেনেকৈ গম পাইছে যে আপুনি ড্ৰিংক সেৱন কৰি আহিছে? নাই, ড্ৰিংকছটো মানে অলপ আমি যেতিয়া ইয়াত এণ্ট্ৰি হৈছে অলপ স্মেলটো আহিছে বডিত। আমি মানে যেতিয়া আপুনি মই যদি ড্ৰিংকছ কৰোঁ আপুনি গোন্ধ পাবই, এই টাইপৰ নিচিনা আমি অলপ গোন্ধ পাইছোঁ। আৰু কি কাপোৰ পিন্ধি আহিছিলে আচলতে? কাপোৰ ইহঁতেতো টি শ্বাৰ্ট পিন্ধি আহিছে, জেকেট পিন্ধি আহিছে। হয়। আৰু কোনখন ক'ৰ পৰা আহিছিলে কিবা জানিছে নেকি? ক'ৰ পৰা সিহঁতে তেওঁলোকে কৈছে নেকি ক'ৰ পৰা আহিছিলে তেওঁলোকে? জি এছ অ'ৰ ক'ৰ পৰা আহিছিলে? সিহঁতে ক'ৰবাত জেগাৰ পৰা 35 খাই, জেগাৰ নামটো মোক কোৱা নাই, 12 পৰা আহিছে বুলি কৈছে। ল'ৰা ছোৱালী কম্বাইন আছিল নে বেলেগ বেলেগকে আছিল? বেলেগ বেলেগকে আছে, বেলেগ বেলেগকে আছে। আৰু কিমান সময়ত আপোনাক কৈছিলে যে এনেকুৱা এটা ঘটনা সংঘটিত হৈছে বা তাত পৰি আছে বুলি? আৰু 10-ত কিমান সময় মাতিছিল? 10-ত আমি 7:30 ইয়াৰ পৰা পঠাইছোঁ, মৰ্ণিং 7:30 তাত আমি জি এম চি যোৱা নাই, সিহঁতৰ লগৰখিনি লৈ গৈছে। ঘটনাটো সংঘটিত হোৱাৰ পিছত আপোনালোকে আৰক্ষীক কিমান সময় জনালে? আৰক্ষীত মই আহি পাইছোঁ মানে 8:30 বজাত মই আহি পাইছোঁ, 10:30 মই থানাত ইনফৰ্ম কৰিছোঁ। আৰু ল'ৰাজনক মই যাব দিয়া নাই, ইয়াত বান্ধি থৈ দিছোঁ। তাক বান্ধি থৈ দিছিলে? আগে নাম কি কি আছিল জানে নেকি? ল'ৰাখিনি নামটো মোৰ এণ্টিত আছে, এণ্টিত চালে গম পোৱা যাব। জি এছ অ'টো কোনটো পাব পৰা গৈছিলে কিবা কৈ কিবা গম পাইছে নেকি আপোনালোকে? সিহঁতে ক'ৰবাত ৰুডাক্স বিল্ডিঙৰ কোনটো ৰুডাক্স বিল্ডিঙৰ আপোনাৰ যিহেতু পাৰ্টি কৰি গৈছিলে, পাৰ্টি কৰি অহাৰ পিছতে এই স্থানলৈ আহিছিলে আৰু তাৰ পিছতে আচলতে ঘটনাটো সংঘটিত হ'ল। কিন্তু ডাঙৰ বিষয়টো এইটোৱে হৈছে যে 24 ঘণ্টা উকলি গ'ল, পাছত দুটা দিনে হ'ব হ'ল, কিন্তু দুটা দিনৰ সময়তো কিন্তু আৰক্ষীৰ ভূমিকাৰ ওপৰত গুৰুত্ব প্ৰশ্ন উত্থাপন হৈছে। কাৰণ আৰক্ষীয়ে এই সমগ্ৰ ঘটনা লুকুৱাবলৈ চেষ্টা কৰিছে নেকি, এনেধৰণৰ বিভিন্ন প্ৰশ্ন উত্থাপন হৈছে। কাৰণ আজি বিয়লিতে এই ঘটনাটো পোহৰলৈ আহিছে, কিয়নো 31 ডিচেম্বৰ নিশা অৰ্থাৎ এই ঘটনাটো সংঘটিত হৈছিলে। কিন্তু এই মুহূৰ্তত আই আই টিৰ ফালৰ পৰাও এই মুহূৰ্তলৈকে কোনো ধৰণৰ কিন্তু তথ্য বা সদৰি কৰি দিয়া নাই। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা যে যি পৰিয়ালৰ লোক আছিলে সেই পৰিয়ালৰ লোকৰ ফালৰ বা মৃত যিগৰাকী ছাত্ৰী আছিলে, আই আই টি ছাত্ৰী, সেই ছাত্ৰী ঘৰগৰাকীৰ ফালৰ পৰাও কিন্তু কোনো ধৰণৰ এজাহাৰ দাখিল কৰা এই মুহূৰ্তলৈকে গম পোৱা নাই। গতিকে তেওঁলোকে আহিব বা তেনেকুৱা ধৰণে কথাখিনি আগবাঢ়িব নিশ্চয়। এতিয়া থাকিলে আৰক্ষীৰ ভূমিকাৰ ক্ষেত্ৰত, আৰক্ষীয়ে দুগৰাকী ছাত্ৰক লৈ গৈছে, সোধা পোছা কৰি আছে হীৰক, এগৰাকী কিন্তু হোটেলতে তেওঁলোকে ৰাখি থৈছিলে, তাৰ পিছতে আৰক্ষী লৈ গৈছে। নিশ্চয়কৈ, যি দুগৰাকী ছাত্ৰ ইতিমধ্যে পল্টনবজাৰ আৰক্ষী থানাত আছে, সেই দুগৰাকী ছাত্ৰক পল্টনবজাৰ আৰক্ষীয়ে সোধপোছ অব্যাহত ৰাখিছে। আৰু যি সময়ত ঘটনাটো সংঘটিত হৈছিলে 7:20 আচলতে 7:20 তেওঁলোকে এম্বুলেঞ্চক খবৰ দিছিলে, এম্বুলেঞ্চে আহি হোটেলৰ পৰা সেই ছাত্ৰীগৰাকীক লৈ গৈছিলে। কিন্তু জি এম চি এছত যিহেতু উপস্থিত হৈছে 8:10, অৰ্থাৎ জি এম চি এছে 8:10 মৃত বুলি ঘোষণা কৰিছিল, যি সময়ত এই ছাত্ৰীগৰাকীক ইয়াৰ পৰা লৈ গৈ আছিলে, আচলতে এইবাৰ লৈ যোৱাৰ সময়তে মৃত বুলি তেওঁক ক'ত থোৱা হৈছে? পানবজাৰ আৰক্ষী থানাত ৰাখি থোৱা হৈছে, সোধা পোছা কৰি থকা হৈছে, বান্ধৱী যিগৰাকী আছিলে নিশ্চয়কৈ পাপৰি, চাৰিজন যি আছিলে, চাৰিজনে আচলতে তেলেংগানা আছিলে, তাৰে দুগৰাকী ছাত্ৰী আছিলে, এগৰাকী ইতিমধ্যে মৃত্যু হৈছে, আৰু আনগৰাকী ইতিমধ্যে যি পানবজাৰ মহিলা আৰক্ষী থানা আছে সেই মহিলা আৰক্ষী থানাত ইতিমধ্যে ৰখা হৈছে। আৰু আন দুজনক যিহেতু হোটেলৰ মেনেজাৰ ফালৰ পৰা বা তেওঁলোকে ইয়াতে ৰাখিছিলে, তাৰপিছত আৰক্ষী আহিলে, পল্টনবজাৰ আৰক্ষী মানে এতিয়া কথাটো হৈছে আৰক্ষীয়ে ঠিকে তেওঁলোকক লৈ গৈছে, আৰক্ষীয়ে সোধা পোছা কৰি আছে, আৰক্ষীয়ে স্পষ্ট ৰূপত এতিয়ালৈকে জানিবলৈ দিয়া হোৱা নাই যদিও ঘটনাৰ তদন্ত আৰক্ষীয়ে কৰিব। এতিয়া কথা হৈছে নিশা 1:30 তেওঁলোকে চিটি পেলেচলৈ আহিছিল, ইয়াৰ পূৰ্বে তেওঁলোকে ড্ৰাগছ মলৰ যিটো বাৰ আছে এক্সটিকা বাৰৰ পৰা তেওঁলোক ওলাই আহিছিলে, তেওঁলোকে অনলাইন যোগে হোটেল বুক কৰিছে হীৰক, তাৰপিছত তেওঁলোকে ওলা উবেৰ লৈ ইয়ালৈ আহিছে, দুটা কোঠালী তেওঁলোকে বুক কৰিছে, তাৰে 202 দুগৰাকী বান্ধৱী আছিল। 1:30 ৰাতিপুৱা 7:20 অচেতন অৱস্থাত বাথৰুমত মৃতদেহ উদ্ধাৰ হৈছে, মৃতদেহ বুলি নকওঁ, তেতিয়া অচেতন অৱস্থাত উদ্ধাৰ হৈছে, তাৰপিছতে তেওঁলোকে হোটেলত খবৰ দিয়ে, তেওঁলোকে 108 খবৰ দিয়ে আৰু তাৰ পৰৱৰ্তী সময়ত তেওঁক লৈ যোৱা হয়, এইখিনি হৈছে মূল কথা। এতিয়া কথাটো হৈছে আই আই টি গুৱাহাটীৰ কথালৈ আহোঁ আমি।
তাত যেহেতু তেওঁলোকে ওলাই আহিছে গুৱাহাটীলৈ পাৰ্টি কৰিবৰ বাবে, পাৰ্টি কৰিবলৈ আহিছে 31 ডিচেম্বৰৰ নিশা, সেইখিনিলৈকে ঠিকে আছে, তেওঁলোক যে উভতি নাযায় সেইখিনি তথ্য বা আই আই টি গুৱাহাটীত তেওঁলোকে কি বুলি জনাইছিলে, এতিয়া নিশ্চিতভাৱে পৰিয়ালৰ লোকে সেই প্ৰশ্নই কৰিব। গতিকে কাক সুধি কাৰ পাৰ্মিশ্যন লৈ তেওঁলোকে ইমান দূৰৰ পৰা ইয়ালৈ আহিছে, ষ্টুডেণ্ট হয় তেওঁলোক, তেলেংগানাৰ পৰা আহিছে, বাহিৰৰ পৰা আহিছে ইয়ালৈকে, ইয়াত তেওঁলোকে পঢ়িবৰ বাবে, তাৰপিছত তেওঁলোকক এতিয়া আপুনি শেহতীয়াকৈ যিখিনি কথা জনালে, সুৰাপান বুলি নহয় আচলতে প্ৰকৃততে ড্ৰাগছ সেৱন কৰা বুলিও কিছু প্ৰশ্ন উত্থাপন হৈছে। হীৰক নিশ্চয়কৈ ডাক সেৱন কৰাৰ বিভিন্ন প্ৰশ্ন উত্থাপন হৈ আছে, কিন্তু মৌনটোৰ যি পৰীক্ষা, সেই পৰীক্ষাত সকলোবোৰ স্পষ্টকৈ ওলাই পৰিব। কিন্তু এইখিনিতে আনে যিহেতু আহি পৰিছে, যদি হীৰক তেওঁলোকে ড্ৰাগছ সেৱন কৰিছে, তেতিয়াহ'লে ড্ৰাগছটো প্ৰথম দিনাখন সেৱন নাই কৰা, তাৰমানে তেওঁলোকে পূৰ্বৰে পৰা নিচাযুক্ত দ্ৰব্য সেৱন কৰি আহিছিল। ঘটনাৰ যদি তদন্তলৈ যায় আৰু মূল কথালৈ যদি যায় বহুখিনি কথা ওলাব। এতিয়া মই আপোনাক লাইনত ৰাখিম, আমাৰ সৈতে আছে বলেন, বলেনৰ সৈতে ফোন যোগে সংযুক্ত হৈছো, বলেন। নিশ্চয়কৈ বাপৰি, সমগ্ৰ ঘটনাই এই মূৰত গুৱাহাটী মহানগৰ বিশেষকৈ চাঞ্চল্যৰ সৃষ্টি কৰিছে, কাৰণ 31ৰ যি ধামকুমীয়া উৎসৱ উদযাপনৰ নামত আচলতে কি ঘটনা সংঘটিত হ'ল সেয়া পোহৰলৈ আহিলে এটা দিন পিছত। আৰু সমগ্ৰ ঘটনা যদি আপুনি মন কৰি দেখিব পোৱা গৈছে, যোৱাকালি এটা দিন অৰ্থাৎ 1 জানুৱাৰীৰ দিনটোতে সমগ্ৰ ঘটনা কিন্তু সম্পূৰ্ণভাৱে অন্ধকাৰ হৈ আছিল, আৰু তাৰপিছত আজি দুপৰীয়া ভাগত কেইটামান মুহূৰ্তৰ পূৰ্বে আচলতে এই ঘটনা পোহৰলৈ আহিছে। আৰু এই ভয়ংকৰ অঘটন সংঘটিত হৈছিল গুৱাহাটী মহানগৰীৰ মাজমজিয়াত, য'ত আচলতে নিশাৰ সেই 31ৰ উৎসৱ উদযাপনৰ পিছত হোটেললৈ যি চাৰিগৰাকী মেধাৱী ছাত্ৰী বা ছাত্ৰ ছাত্ৰী একেলগে তেখেতসকলে এখন হোটেল লৈছিল, আৰু সেই হোটেলত পুৱতি নিশা বা অৰ্থাৎ ৰাতিপুৱা ভাগত উদ্ধাৰ হৈছিলে সেইগৰাকী মেধাৱী ছাত্ৰীৰ মৃতদেহ উদ্ধাৰ হৈছিল। আৰু সেই সমগ্ৰ ঘটনাৰ ক্ষেত্ৰত মহানগৰ আৰক্ষীৰ তদন্ত এই পৰ্যায়ত যদি আপুনি চাই মন কৰে যে পল্টন বজাৰ আৰক্ষীত দুগৰাকী ছাত্ৰক ৰখা হৈছে আৰু আনগৰাকীক এই মুহূৰ্তত ছাত্ৰীক ৰখা হৈছে পাণবজাৰ মহিলা থানাত। আৰু সমগ্ৰ ঘটনাৰ ক্ষেত্ৰত ইতিমধ্যে পৰিয়ালৰ লোকৰ সৈতে যোগাযোগ কৰা হৈছে, যিগৰাকী ইতিমধ্যে মৃত ছাত্ৰী সেইগৰাকীৰ পৰিয়ালৰ যোগাযোগ স্থাপন কৰি সেইসকল পৰিয়ালক সমগ্ৰ কথা অৱগত কৰা হৈছে। আৰু আনফালে আচলতে সেই নিশা আচলতে কি ঘটনা সংঘটিত হৈছিলে, ক'ৰ পৰা আহিছিলে, তেখেতসকলে কিমান সময়ত আই আই টিৰ বাহিৰলৈ ওলাই আহি তাৰপিছত এইদৰে নিশা উদযাপন কৰিছিলে তেখেতসকলে 31, এই বিষয়টোক লৈ এই মূৰত তদন্ত অব্যাহত ৰাখিছে। কিন্তু এই মুহূৰ্তলৈকে আৰক্ষীয়ে ভেদ কৰিব পৰা নাই আচলতে তেখেতসকলে অত্যাধিক ড্ৰাগছ সেৱনৰ ফলত এনেকুৱা ঘটনা সংঘটিত হ'ল, নে অত্যাধিক নিচা সেৱনৰ ফলত এই ঘটনা সংঘটিত হ'ল, নে অইন কিবা এই ঘটনাৰ লগত জড়িত আছে, সেই বিষয়টো আৰক্ষীয়ে এই মূৰত তদন্ত অব্যাহত ৰাখিছে। কিন্তু কোনো ক্লু উলিয়াবলৈ সক্ষম হোৱা নাই, কাৰণ যি দুগৰাকী ছাত্ৰ সেই ছাত্ৰ দুগৰাকীৰ হাতত বা ৰাতিপুৱা যেতিয়া তেখেতসকলক হোটেলৰ গৰাকীয়ে তেখেতসকলক আবদ্ধ কৰি ৰাখিছিলে ৰুমটোত, সেই ৰূপটোৰ তেখেতসকলে যিখিনি চাইছিলে তেতিয়া তেখেতসকলে কোনো ধৰণৰ তেনেকুৱা তথ্য লাভ কৰা নাছিলে, আৰু যাৰ কাৰণে এই মুহূৰ্তত হোটেলৰ মেনেজাৰে এই কথাটো উল্লেখ কৰিছে যে বাহিৰৰ পৰাই তেওঁলোকে খাই আহিছে, এতিয়া বাহিৰৰ পৰা তেওঁলোকে যিহেতু পাৰ্টি কৰি আহিছে, গতিকে তেওঁলোক হয়তো উভতি যাব পৰা এটা অৱস্থাত নাই বলে, আৰু সেইবাবে তেওঁলোকে অনলাইন যোগে হোটেলৰ ৰুম বুক কৰিছে, দুটা ৰুম বুক কৰিছে যাতে তেওঁলোকে হোষ্টেললৈ যাব লগা নহয় বা নিশাখন তেওঁলোকে ঘূৰি যাবলগীয়া এটা পৰিস্থিতি তেওঁলোক নাই, কাৰণ ইয়াৰ পৰা চিটিৰ পৰা জি এছ ৰোডৰ পৰা আই আই টিলৈ যোৱাৰ কথা আহি পৰিছে, গতিকে নিশা তেতিয়া 1:30, গতিকে হোটেল বুক কৰাৰ বাহিৰে তেওঁলোকৰ হাতত কোনো উপায় নাই। এতিয়া কথা হৈছে, এতিয়া অত্যাধিক তেওঁ আচলতে কি সেৱন কৰিছিল, যদি ড্ৰাগছ কৰিছিল তেতিয়াহ'লে অচেতন অৱস্থাত উদ্ধাৰ হোৱাটো ঠিক, কিন্তু যদি সুৰা সেৱন কৰিছিল আৰু ইমান কম সময়তে বা 1:30 আপুনি ধৰি লওক যে পুৱতি নিশাৰ ভাগত তেওঁ যদি অচেতন হৈছে বাথৰুমলৈ যাওঁতে, তাৰপিছত যথেষ্ট সময় লাগিল খবৰ দিওঁতে, বহুখিনি প্ৰশ্ন আছে বলেন। আৰু তাৰ উপৰিও আছে পুনৰ এবাৰ সেই হোষ্টেলসমূহত পাৰ্মিশ্যন আৰু ছাত্ৰ ছাত্ৰীৰ সুৰক্ষা, তাৰ উপৰিও যদিহে নিচাযুক্ত দ্ৰব্য সেৱন কৰিছে ইয়াৰ প্ৰথম হ'ব নোৱাৰে কেতিয়াও। এই গোটেই আমি গোটেইখিনি কথা পাতি যাম, হীৰক আপুনিও লাইনত থাকিব, আমাৰ সৈতে বলেনো লাইনত থাকিব, কিন্তু এইখিনিয়ে লৈছোঁ চমু বাণিজ্যিক বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। जैक ओलिवर, आदिनाथ भगवान राम भगवान का यहाँ पर जन्म हुआ है, ये शाश्वत दर्शन है और राम का और ऋषभ देव का यह स्थली है, सो है ये पवित्र स्थली है। आप खुद बोलेंगे, हम जयपुर से आए जी, जयपुर से आए, 92 में भी हम यहाँ आए थे, 92 में थे आप, हम थे जी, और वो जो ढांचा था, वो ढांचा गिराया गया था, उस समय का जो माहौल था
उससे बहुत बढ़िया माहौल अभी है और लोगों में जो जिज्ञासा है, जो इच्छा शक्ति थी लोगों की कि ये बने जी, वो पूरी हुई है। बहुत अच्छा लग रहा है यहाँ पर। जय श्री राम, जय श्री राम। देश का गौरव है और बहुत अच्छा हो रहा है ये सब। और बाहर भी जो व्यवस्था किया जा रहा है राम कथा के लिए, लोग जाने बाहर से लोग आए, विदेश से आए, पर्यटन स्थली बने, वो भी ठीक हो रहा है, सब बढ़िया हो रहा है। बढ़िया हो रहा है जी हाँ, सभी तरह से। कहाँ से, क्या नाम? हम हैदराबाद से, कल्याण है हमारा नाम जी। हम हैदराबाद से अभी बाइक में आए थे यहाँ पे, बाइक में आए थे हैदराबाद से, बाइक से जी। तो 4000 किलोमीटर ट्रैवल किए ओनली भगवान दर्शन के देखने। कहाँ से आए हैं? हैदराबाद। हैदराबाद से बाइक में आए? बाइक में आए सब। नहीं नहीं, मैं अकेला आया हूँ। अभी वाराणसी पे जाऊंगा, नया साल जब होने वाला है, मुझे लगे भगवान राम के पास आएंगे, मिलेंगे और दर्शन करेंगे, थोड़ा अच्छा होगा पूरा दुनिया को, अच्छा देश को। 22 तारीख को प्राण प्रतिष्ठा होने वाली है। हाँ। जो प्रधानमंत्री ने कहा है कि हर घर में दिया जलना चाहिए, तो सही बताया, हम लोग मार्गदर्शन में जाएंगे पूरा देश भर। लोग मैं यही आग्रह करूंगा कि सब लोग गज जलाए, दिया जलाए और बाकी सब लोग भी भगवान नाम का उच्चारण करें। राम मंदिर दर्शन के लिए आप आ गए, क्या फीलिंग्स, क्या है, कैसा लग रहा है? मेरे को बहुत अच्छा लग रहा है यहाँ के। देश का गौरव बढ़ रहा है? हाँ। कैसे बढ़ रहा है? मतलब जैसे कि पहले हम कहानियाँ सुनते थे राम जी की जी। तो आज आप हम अयोध्या आके देख भी लिया, हम देख भी लिया, आपका ज्ञान भी बढ़ गया। हाँ। बहुत बहुत बेस्ट ऑफ लक, बेस्ट ऑफ लक। हम लोग मिथिला से आए हैं और ये हमारा फ्रेंड अयोध्या का है। पहले मैं इसे मिथिला घुमाया, जनकपुर धाम, और उसके बाद ये मुझे आज अयोध्या घुमाने के लिए लाए हैं, राम जन्मभूमि। ये तो बहुत बढ़िया हो गया। जय सियाराम। आप बोले? हाँ, मतलब अयोध्या से हो, बचपन से परिचित है ये एरिया? हाँ, ये एरिया बचपन से परिचित है। जनकपुर भी देख के आए हैं अपने दोस्त के साथ? बिल्कुल हाँ, गया था मैं जनकपुर, उधर माता जानकी का दर्शन करके आया, फिर इसने कहा कि मुझे चलना है अयोध्या भगवान राम के दर्शन करके। ये आसिले किसु पर्यटक, किसु दर्शनार्थी, तेওঁলোকে राम मंदिर प्रतिष्ठा हर पूर्वे राम मंदिर दर्शन করিবলৈ আহিছে। সকলোৰে মনত উৎসাহ, তেওঁলোকে কও বিচাৰে যে আত্মাক হত্যা কৰা হৈছিল ভাৰতবৰ্ষৰ, সেই আত্মাৰ পুনৰজন্ম হবলৈ গৈ আছে, ৰামলল্লা পুনৰ প্ৰতিষ্ঠা হবলৈ গৈ আছে, বহু লোকৰ সমাগম, যদি বিশেষকৈ এক উৎসাহৰ পৰিৱেশ দেখা পোৱা গৈছে। প্ৰধানমন্ত্ৰীয়ে আহ্বান জনাইছে 22 তাৰিখে ইয়ালৈ নাহিবলৈ, অযোধ্যালৈ নাহিবলৈ, অযোধ্যালৈ নাহি ঘৰতে চাকি জ্বলাবলৈ আহ্বান জনাইছে প্ৰধানমন্ত্ৰীগৰাকীয়ে। আৰু অনাগত সময়ত নিঃসন্দেহে অযোধ্যা এখন ধাৰ্মিক পৰ্যটনস্থলী হিচাপে আত্মপ্ৰকাশ কৰিব বিশ্বৰ বুকুত। কেমেৰা পাৰ্চন অঞ্জনৰ সৈতে পাৰ্থজ্যোতি বৰা, নিউজ 18 অসম, নৰ্থ ইষ্ট, অযোধ্যা। আমেরিকার নৌসেনার আক্রমণত বিধ্বস্ত হল 300 হুথি বাহিনীর জাহাজ। ইতিমধ্যে আমেরিকার বিরুদ্ধে প্রথম অবস্থাত হুথি উগ্রপন্থী আক্রমণ সংঘটিত করার খবর আপনাদের জানে, কিন্তু এবার প্রত্যুত্তর দিছে আমেরিকা যুক্তরাষ্ট্র, আর এই প্রত্যুত্তরত হুথি বাহিনীর। ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান, স্ট্রং মানে মাইথন স্টিল। মার্কিন সেনার আক্রমণত হুথি বিদ্রোহীর 10 কেডারর মৃত্যু হয়েছে। লোহিত সাগরতে এই আক্রমণ আর প্রত্যাক্রমণ চলি আছে। প্রথম অবস্থাত আমেরিকা যুক্তরাষ্ট্রের জাহাজের প্রতি লক্ষ্য করে হুথি বিদ্রোহী আক্রমণ সংঘটিত করেছে। সেই আক্রমণের ঘটনায় বিশ্বজুড়ে চাঞ্চল্যর সৃষ্টি করেছে। আর এতিয়া আমেরিকা যুক্তরাষ্ট্র যে প্রত্যুত্তর দিছে, সেই প্রত্যুত্তরত ফরকাসুতি হেরাইছে হুথি বিদ্রোহী। যে সময়ত ইসরায়েল হামাসর যুদ্ধ একটা নতুন গতি লৈছে, সেই সময়তে আমেরিকা আর হুথি বিদ্রোহীর এই সংঘাতে আন্তঃরাষ্ট্রীয় সংবাদ মাধ্যমের শিরোনাম দখল করেছে। ইয়ার পূর্বে সিঙ্গাপুরের এখন জাহাজক লক্ষ্য করে হুথি বাহিনীয়ে আক্রমণ চলাইছিল। সেই আক্রমণত সিঙ্গাপুরের বাণিজ্যিক জাহাজের বিস্তর ক্ষতি হয়েছিল, সি পরোক্ষ আর প্রত্যক্ষভাবে আন্তঃরাষ্ট্রীয় বাণিজ্যত প্রভাব পেলাইছিল। আর সেই ঘটনার পাছতে সিঙ্গাপুর সরকার আমেরিকা যুক্তরাষ্ট্রের কাছে চাপিল আর তার প্রতিশোধকল্পে আমেরিকা যুক্তরাষ্ট্রই এই আক্রমণ চলাল। মার্কিন নৌসেনার এই আক্রমণত লোহিত সাগরত ডুব গল হুথি বিদ্রোহীর 300 জাহাজ, যি জাহাজ অস্ত্র শস্ত্রে সজ্জিত হয়ে আছে। উল্লেখযোগ্য যে লোহিত সাগরের এই বাণিজ্যিক জলপথত হুথি বাহিনীর সঘনায় আক্রমণ সংঘটিত করে থাকে, লুটপাট সংঘটিত করে থাকে, আর তাক লৈ সকলো অস্বস্তিত আছে। এই হুথি বিদ্রোহীক কোনে সমর্থন দিয়ে? এই হুথি বিদ্রোহীক সমর্থন দিয়ে প্যালেস্টাইনে, এই হুথি বিদ্রোহীক সমর্থন দিয়ে ইরানে, আর তেওঁলোকৰ সমর্থন পুষ্ট হয়েই হুথি বিদ্রোহীয়ে ধারাবাহিকভাবে বিভিন্ন দেশের জাহাজক লক্ষ্য করে লৈ আছে।
কিন্তু এতিয়া মার্কিন নৌসেনার এই হস্তক্ষেপে স্বাভাবিকতে কিছু পরিমাণে হলেও হুথি বিদ্রোহীর আতঙ্ক কমাব পারিব বলে আশা করা হয়েছে। আমেরিকার নৌসেনার আক্রমণত বিধ্বস্ত হল তিনিখনক হুথি বাহিনীর জাহাজ। ইতিমধ্যে আমেরিকার বিরুদ্ধে প্রথম অবস্থা হুথি উগ্রপন্থী আক্রমণ সংঘটিত করার খবর আপনাদের জানে, কিন্তু এবার প্রত্যুত্তর দিছে আমেরিকা যুক্তরাষ্ট্র, আর এই প্রত্যুত্তরত হুথি বাহিনীর বিস্তর ক্ষতি হয়েছে। মার্কিন সেনার আক্রমণত হুথি বিদ্রোহীর দহটাক কেডারর মৃত্যু হয়েছে। লোহিত সাগরতে এই আক্রমণ আর প্রত্যাক্রমণ চলি আছে। প্রথম অবস্থা আমেরিকা যুক্তরাষ্ট্রের জাহাজের প্রতি লক্ষ্য করে হুথি বিদ্রোহী আক্রমণ সংঘটিত করেছে। সেই আক্রমণের ঘটনায় বিশ্বজুড়ে চাঞ্চল্যর সৃষ্টি করেছে। আর এটা আমেরিকা যুক্তরাষ্ট্রের যে প্রত্যুত্তর দিছে, সেই প্রত্যুত্তরত ফরকাচুটি হেরাইছে হুথি বিদ্রোহী। যে সময়ত ইসরায়েল হামাসর যুদ্ধয় একটা নতুন গতি লৈছে, সেই সময়তে আমেরিকা আর হুথি বিদ্রোহীর এই সংঘাতে আন্তঃরাষ্ট্রীয় সংবাদ মাধ্যমের শিরোনাম দখল করেছে। ইয়ার পূর্বে সিঙ্গাপুরের এখন জাহাজক লক্ষ্য করে হুথি বাহিনীয়ে আক্রমণ চলাইছিল। সেই আক্রমণত সিঙ্গাপুরের বাণিজ্যিক জাহাজের বিস্তর ক্ষতি হয়েছিল। সি পরোক্ষ আর প্রত্যক্ষভাবে আন্তঃরাষ্ট্রীয় বাণিজ্যত প্রভাব পেলাইছিল। আর সেই ঘটনার পাছতেই সিঙ্গাপুর সরকার আমেরিকা যুক্তরাষ্ট্রের কাজ চাপিল, আর তার প্রতিশোধকল্পে আমেরিকা যুক্তরাষ্ট্রই এই আক্রমণ চলাবে। মার্কিন নৌসেনার এই আক্রমণত লোহিত সাগরত ডুব গল হুথি বিদ্রোহীর তিনিখনক জাহাজ, যি জাহাজ অস্ত্র শস্ত্রে সজ্জিত হয়ে আছে। উল্লেখযোগ্য, আর বাতরলে আমি বিরতিলে যাওয়ার পূর্বে জানাই গেছিল যে আই আই টি গুয়াহাটির এগারী ছাত্রী অচেতন অবস্থা বাথরুমত পয়া গেছিল হোটেলের বাথরুমত, তারপরে চিকিৎসালয় লো যাওয়া হয় আর পরবর্তী সময় মৃত ঘোষণা করা হয়। এটা কথা হয়েছে যে কোয়া হয়েছে যে 31st নিশা পার্টি করেছিল, যথেষ্ট সুরাপান করেছিল, কারণ হোটেলের ম্যানেজারে সিটি প্যালেস হোটেলের ম্যানেজারে ইতিমধ্যে কৈছে যে যেহেতু প্রত্যক্ষভাবে হোটেলের সঙ্গে যোগাযোগ করে হোটেলের রুম বুক করা নাছিলে, অনলাইন যোগে হোটেলের রুম বুক করেছিল। 202 নম্বর কোঠাত দুগৰাকী ছাত্রী আছিল, চারিগৰাকী তেলেঙ্গানার ছাত্রী আছিল, ছাত্র ছাত্রী আছিল, দুগৰাকী ছাত্র দুগৰাকী ছাত্রী, রুদ্রাক্স মলর এক্সোটিকা বারের পার্টি করে আসছিল। আর তার পরবর্তী সময় যেটা হোটেলের কোঠালে আসছিল, হোটেলে আসছিল, নিশা শক্ত অবস্থাত আছিল। আমার সাংবাদিক হীরক আছে আমার সঙ্গে, বরেণু আছে আমার সঙ্গে, আর এই মুহূর্তে আমি যদি কোম তো তদন্ত কি দূর আগবাড়িছে যে তিনগী বন্ধুক বর্তমান সোধা পোছা চলাই থাকা হয়েছে। হীরকর ওসর আছো, পরিচয় দিব হীরকে। হীরক, আপনার ওসর আইসো, আটাইকগী ছাত্র ছাত্রীর পরিচয় ইতিমধ্যে উদ্ধার হয়েছে, আপনার হাতত নতুন তথ্য আর কি আছে আর জানি আপনারপরা? নিশ্চয়কৈ, যি আসলে চারিগৰাকী আই আই টি ছাত্র আর ছাত্রী আসলে তেওঁলোকৰ পরিচয় আমি লাভ করেছো, আর তেওঁলোকৰ পরিচয় অনুসারে যি হোটেল সিটি প্লেস আছে সেই চারিগৰাকী যুবক যুবতী অর্থাৎ বা আই আই টি ছাত্র ছাত্রীগৰাকী নাম হয়েছে দীপিকা পাডুঙ্গু, দীপিকা জথু ভামসি, পেশারু শ্রীনিবাস আর পল্লুরী ঐশ্বর্য, যিগৰাকী আসলে ছাত্রীর মৃত্যু হয়েছে তেওঁ নাম হয়েছে পল্লুরী ঐশ্বর্য। চারিও যেহেতু তেলেঙ্গানার আসে, আর একটা যেহেতু আই আই টিত অধ্যয়ন করে আসছিল, অধ্যয়নের বাবে আসছিলেন, আর যি সময় আসছিল 1:31 হোটেলে প্রবেশ করেছিল, হোটেলে প্রবেশ করার সময় কিন্তু নিশাসক্ত অবস্থা আসিল বলে একটা কথা স্পষ্টকে ম্যানেজারে প্রকাশ করেছে। আর তারপর যেহেতু 202 আর 208 নম্বর কোঠা দিয়া হয়েছিল, 202 ছাত্রী দুগী আসে, আর 208 নম্বর কোঠাত যিজন ছাত্র আসে সেই ছাত্র দুজন আসে, আর জি এস এস মৃত্যুর কারণ তেও অত্যাধিক নিশাযুক্ত দ্রব্য সেবন করার ফলত, এই তথ্য আহিছে পোহরলে হীরক? নিশ্চয়কৈ, এই তথ্য আসলে আনুষ্ঠানিকতাভাবে কোনো ধরনের এই মুহূর্তে প্রকাশ করা নাই, কিন্তু যি মৌনত পরীক্ষা সেই পরীক্ষাত স্পষ্ট হয়ে যাব যে পড়ব যে আসলে অত্যাধিক নিচাযুক্ত দ্রব্য সেবনের বাবে ছাত্রীগৰাকী মৃত্যু হল নেকি, এই কথা স্পষ্ট হয়ে পড়ব। কিন্তু একটা প্রসঙ্গ উত্থাপন করেছিল মানে আপনারপরাও জানো, আরক্ষী একটা কথা কৈছে যে যি দুটা রুমত আছে সেই রুম দুটা কিন্তু কোনো ধরনের এনেকা সামগ্রী তাত পোৱা হোৱা নাই, ধর সুরার বটলের পৰা আরম্ভ করে যদি ড্রাগস সেবন করেছে সিরিঞ্জর পৰা আরম্ভ করে তেনেকুৱা ধরনের কোনো দ্রব্য বা তেনেকুৱা বটল
তেওলকে লাভ কৰা নাই অৰ্থাৎ কোনো ধৰণৰ ক্লু হোটেলৰ ৰুমত নাই এটা আমি বারবার এটা কথা কৈ আছো বা সিটি পেলেছৰ মেনেজাৰে এটা কথা কৈ আছে যে যিখিনি দ্ৰব্য আছিলে বা তেওলকে হুৰা সেৱন কৰা হওক বা ড্ৰাগছে সেৱন কৰা হওক তেওলকে কিন্তু বাহিৰৰ পৰাই কৰি আহিছিলে অৰ্থাৎ আমি বুজিব পাৰো নেকি যে এক্সোটিকা বারত তেওলকে কি সেৱন কৰিছিলে সেয়া জানিব পৰা যাব যদি এক্সোটিকা বারত আৰু কি হুদা পুছা কৰে দুই নম্বৰ কথা হৈছে নিখা বহু হোৱাৰ বাবে তেওলকে উভতি যোৱাৰ কোনো উপায় নাছিলে বাবে তেওলকে হোটেল বুক কৰিছিল অনলাইন যোগে অনলাইন যোগে হোটেল কেতিয়া বুক কৰিছিল তাৰ কিবা তেনেকুৱা প্ৰমাণ থাকিব নেকি যে আগতীয়াকৈ বা সেই নিশা সেই সময়ছোৱাতে হিৰক নিশ্চয়কৈ এই কথা আমি যিহেতু হোটেলৰ যিসকল লোক আছে তেওঁলোকৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম আপোনাৰ ওচৰলৈ আহিছোঁ এটা কথা জানিব বিচাৰিম যে তেওঁলোকে কিমান সময়ত আচলতে হোটেলখন বুকিং কৰিছিলে ইয়াতে বুকিং টাইম আপোনাৰ 11:30 মান আছিল 11:30 মানে 11:30 তেওঁলোকে বুকিং কৰিছে হোটেল হয় এণ্ট্ৰি টাইম ইহঁতৰ হেৰিত আছিল ৰাতি 8টামান বজাত আহিছিল 8টা বজাত আহিছিল মানে সেইদিনাখনে 11:30 কৰিছিল হয় সেইদিনা চেম চেম ডে হোটেল দুটা ৰুম বুক কৰিছিলে আৰু নিশাটো ইয়াত থকাৰ সিদ্ধান্ত লৈছিলে এতিয়া কথা হৈছে আমি পুনৰবাৰ এইখিনিয়ে কম যে আই আই টি তেওঁলোকে কি বুলি কৈছিলে বা কি বুলি কৈ ওলাই আহিছিলে তেওঁলোকে পাৰ্টি কৰিবলৈ আহিছিলে হিৰক মোক আৰু এটা কথা কওক যদিহে তেওঁলোকে সেইদিনাখন ইমান অত্যাধিক তেওঁলোকে নিচাযুক্ত দ্ৰব্য সেৱন কৰিছিল তাৰমানে তেওঁলোকে পূৰ্বৰ পৰাই সেৱন কৰে অৰ্থাৎ তেওঁলোকে পূৰ্বতেও হয়তো এনেধৰণে ওলাই আহে নিশ্চয়কৈ হয়তো এইটো এটা ঘটনা এদিনৰ ঘটনা হ'ব নোৱাৰে পাপৰিছ কাৰণ ইয়াৰ পূৰ্বেও তেওঁলোকে হয়তো এনেধৰণৰ নিচাযুক্ত দ্ৰব্য সেৱন কৰে যাৰ ফলত তেওঁলোকে সেইদিনাখন অত্যাধিক হৈ পৰিছিল অত্যাধিক হৈ পৰাৰ বাবে তেওঁলোকে আই আই টি যাব পৰা নাছিলে আৰু সেইদিনাখন 31 ডিচেম্বৰ নিশা আছিলে বছৰটোৰ অন্তিমটো দিন আৰু সেইদিনাখন তেওঁলোকে ভাবিছিল যে পাৰ্টি কৰি যিহেতু আই আই টিলৈ যাম কিন্তু তেওঁলোকৰ যিহেতু পাৰ্টি অত্যাধিক হোৱাৰ বাবে তেওঁলোকে যিহেতু যাব পৰা অৱস্থা নাছিলে আৰু হয়তো সেই যাব পৰা অৱস্থা নথকাৰ বাবে তেওঁলোকে 11:30 বজাত ভাবিছিল যে এটা হোটেল এখন বুকিং কৰা হওক আৰু সেই অনুসৰি তেওঁলোকে যি অনলাইন যোগে আচলতে আজিকালি অনলাইন যোগে হোটেল বুকিং কৰিব পাৰি আৰু সেই অনলাইন যোগে সেই হোটেল বুকিং কৰিছিল আৰু বুকিং কৰাৰ পিছতে 1:31 বজাত তেওঁলোকে আহিছিল এই যি হোটেল পোহৰলৈ আহিব আপুনি লাইনত থাকিব আমি এবাৰ বলেনৰ ওচৰলৈ যাম বলেন পল্টন বজাৰত আছে বলেন আপোনাৰ ওচৰলৈ আহিছো চাওক পাপৰি গোটেই বিষয়টো এই মুহূৰ্তত ৰহস্যখন গোটেই বিষয়টো এই মুহূৰ্তত কোনো ধৰণৰ ফেদ হোৱা নাই ক্লু কাৰণ আচলতে ক'ত এই তেখেতসকলে এই ধৰণৰ নিচাযুক্ত সামগ্ৰী সেৱন কৰিছিলে এই বিষয়টো আটাইতকৈ ডাঙৰ বিষয় আছিলে এইবাবে আচলতে আছিলে কাৰণ যদি আচলতে তেখেতসকলে ড্ৰাগছ সেৱন কৰিছিলে তেতিয়াহ'লে হয়তো সেই ড্ৰাগছ আমি চাওঁ যে কিছুদিন পূৰ্বে 9 নৱেম্বৰ তাৰিখে গুৱাহাটী মহানগৰ আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হৈছিলে গুৱাহাটী মহানগৰীৰ একাংশ বাৰ ৰেষ্টুৰেণ্ট এতিয়া সহজলভ্য হৈ পৰিছে কোকেইন মেণ্ডি এই ধৰণৰ বিলাসী একাংশ এতিয়া যুৱক যুৱতীয়ে দেখিবলৈ পোৱা গৈছে তেখেতসকলে এই ধৰণৰ ড্ৰাগছ তেখেতসকলে সেৱন কৰে হয়তো সেই ধৰণৰ কোনোবা 31 ডিচেম্বৰৰ পাৰ্টিৰ ক্ষেত্ৰত কোনোবা আচলতে হোটেল বা কোনোবা তেনেকুৱা ৰেষ্টুৰেণ্ট বাৰ ডিস্কত হয়তো তেখেতসকলে সেৱন কৰি তেখেতসকলে উভতিছিল নেকি সেইখন হোটেললৈকে আৰু তাৰ পিছতে এই ধৰণৰ অঘটন সংঘটিত হৈছে নেকি তেওঁলোকে ড্ৰাগছ মালৰ এক্সোটিকা বাৰত তেওঁলোকে নিশা পাৰ্টি কৰিছিল নিশা পাৰ্টি কৰি তেওঁলোকে নিশা 11:10 মিনিটত তেওঁলোকে অনলাইন যোগে সেই হোটেল চিটি প্লেছৰ দুটা ৰুম বুক কৰিছিল আৰু 1:30 বজাত তেওঁলোকে চিটি প্লেছৰ হোটেল পাইছিলহি এতিয়া কথা হৈছে তেওঁলোকে জানিব পাৰিছিল 11:30 বজাত যে তেওঁলোকে উভতি যাব পৰা অৱস্থা এটা তেওঁলোক নাই হয়তো সেইগৰাকী ছাত্ৰীৰ অৱস্থা তেতিয়া ইমানেই শোচনীয় হৈ পৰিছিল যে বাকী তিনিগৰাকীয়ে হয়তো তেতিয়া সিদ্ধান্ত লৈছিলে যে এওঁক আৰু লৈ যাব নোৱাৰি গতিকে তেওঁলোকে হোটেলৰ ৰুম বুক কৰিছিল এতিয়া পইণ্টত আহোঁ যে যদিহে অত্যাধিক ড্ৰাগছ সেৱন কৰিছিল তেতিয়াহ'লে ড্ৰাগছ তেওঁলোকে নতুনকৈ সেৱন কৰা নাই তেওঁলোকে পূৰ্বৰে পৰাই ড্ৰাগছ সেৱন কৰে হয়তো তেওঁলোকে এডিক্টো হ'ব পাৰে গতিকে তেনেকুৱা যদি হয় তেতিয়াহ'লে সেই ড্ৰাগছ কোনে তেওঁলোকে এই সৰবৰাহ কৰাৰ পৰা আৰম্ভ কৰি গোটেই কথাখিনি কিন্তু এতিয়া ৰহস্যৰ মাজত সোমাই পৰিছে পুনৰ এবাৰ আমি ক'ব পাৰোঁ যে তেওঁলোকে আই আই টিৰ পৰা ওলাই আহিছে ওলাই আহি তেওঁলোকে পাৰ্টি কৰিছে আৰু নিশাৰ ভাগত তেওঁলোকে উভতি যাব পৰা নাই হোটেলত ৰুম লৈ তাৰপিছত অচেতন অৱস্থাত তাৰপিছত মৃত্যু বলেন নিশ্চয়কৈ সেই কথাখিনি আপুনি ক'ব পাৰি যে একাংশত য'ত আচলতে বিলাসী সেই বাৰ ৰেষ্টুৰেণ্ট দেখিবলৈ পোৱা গৈছিলে তেখেতসকলে কোকেইন বা তেখেতসকলে এই ধৰণৰ ড্ৰাগছ মাৰাত্মক ড্ৰাগছ তেখেতসকলে বিক্ৰী কৰি আহিছিলে গতিকে সেই ধৰণৰ নিষিদ্ধ তেনেকুৱা ধৰণৰ যিখন আপুনি নাম কৰিছে নিশা পাৰ্টি কৰিবলৈ কেনেকৈ আই আই টিৰ পৰা ওলাই আহিল চাৰিগৰাকী ছাত্ৰ ছাত্ৰী ডাঙৰ কথা আমি বাৰম্বাৰ সেই প্ৰশ্নটোকে উত্থাপন কৰিছো যে আই আই টিৰ পৰা কেনেধৰণে ওলাই আহিল কাৰ পাৰ্মিশ্যন লৈ ওলাই আহিল কেনেকৈ তেওঁলোকে এগৰাকী চাৰিগৰাকী ছাত্ৰ ছাত্ৰী ওলাই আহিছে তেওঁলোকে আহি তেওঁলোকে উভতিও যোৱা নাই তেওঁলোকে কাক ইনফৰ্ম কৰিলে যে তেওঁলোকে উভতি যাব নোৱাৰিব বলেন আটাইতকৈ ডাঙৰ প্ৰশ্ন প্ৰথম প্ৰশ্ন চাওক যদি আপুনি চাই মন কৰি লিখিব পাৰো যে শেহতীয়াকৈ ঘটনা লিখিব
মৰ্নিং 7:30 বা 7টামান বজাত এই টাইমত আমাৰ যিজন নাইট শিফ্ট ডিউটি লোৱা মোৰ ষ্টাফ আছিলে তেখেতক সিহঁতে জনাইছে আমাৰ লগৰ এজনী গাটো বেয়া হৈছে। বেয়া হোৱা দেখি আমাৰ লগৰ ষ্টাফে ক'লে তেনেহ'লে মই 108 এটা ইনফৰ্ম কৰি দিওঁ। 108 ইনফৰ্ম কৰাৰ লগে লগে 108টো সিদিনাখন অলপ সোনকালে আহি পাই গৈছে বা 108ত আমি ছাত্ৰীগৰাকীক লোডিং উঠালোঁ। উঠোৱাৰ পাছত 108 লৈ গুচি গ'ল। যিটো কোঠা আছিলে সেই কোঠাটো কিবা নিচাযুক্ত দ্ৰব্য পোৱা গৈছে নেকি? নাই নাই একো পোৱা নাই, একো পোৱা নাই। তেতিয়া আমি মই তেতিয়া আকৌ 10:30 আহি পুলিচ থানাত ইনফৰ্মেশ্যন কৰিলোঁ। ইনফৰ্মেশ্যন কৰাত গোটেই এডিশ্যনেল এছ পি ও আহিছে, ডি আই জি ছাৰ আহিছে আৰু আমাৰ লোকেল থানাৰ অ' চি ছাৰ আহিছে আৰু বাকী আহিছে আৰু ক্ৰাইম ব্ৰাঞ্চৰ পৰা মানুহ আহিছিলে। চি বি আই আহি বস্তুবিলাক ৰুমবিলাক চালে, গোটেই বস্তুবিলাক ইনৰ মেচিন লৈ আনি ইনকোৱাৰিং কৰিছে, কিন্তু একো তেনেকুৱা নিচাযুক্ত বস্তু পোৱা নাই। আগতে ক'ৰবাত সেৱন কৰি আহিছে? আগতে সেৱন কৰি আহিছে সিহঁতে। আমি ইয়াত 7:30 আমি ইয়াৰ পৰা জি এম চিলৈ প্ৰেৰণ কৰি দিছোঁ। যি সময়ত আচলতে বাথৰুমৰ কোঠাত পোৱা গৈছিল ছাত্ৰীগৰাকী, সেই সময়ত ছাত্ৰীগৰাকী বাথৰুমত অৱস্থাত পোৱা নাই, সেইটো পাইছিলে বিচনাতে আছে। বিচনাতে তাৰ গাটো বেয়া হোৱাৰ কাৰণে উহাল নিয়া ল'ব পৰা নাই অলি ছোৱালীগৰাকী। তেতিয়া আমাক পোৱা ফোন কৰাৰ লগে লগে আমি 108 ইনফৰ্ম কৰিলোঁ আৰু 108 লৈ গুচি গৈছে। জি এম চি অচেতন অৱস্থাত আছিলে, আমি উঠাই মেলি দি দিছোঁ। ছাত্ৰীগৰাকীজনক আপোনালোকে সুধিছিলে নেকি আচলতে কি হৈছিলে, ছাত্ৰীগৰাকী এনেকুৱা অৱস্থা কিয় হ'ল, এনেকুৱা কিবা সুধিছিলে নেকি ছাত্ৰীগৰাকী? ছাত্ৰকেইজনে সেইখিনি থানাৰ ইনফৰ্মেশ্যন লৈ আছে পুলিচে। আপোনালোকে কি সুধিছে? আপোনালোকে সুধিছিলোঁ, সিহঁতকে ছাডেনলি কেনেকৈ এনেকুৱা হ'ল, এইটো ছাডেনলি এক্সিডেণ্ট বুলি কৈছে সিহঁতেও, কিন্তু ইয়াত কোনো তেনেকুৱা সিহঁতক একো আক্ৰমণ ইউ কৰা নাই। দুটা ল'ৰা দুজনী ছোৱালী আছিলে, দুজনী ছোৱালী আছিলে, দুটা ৰুম লৈছে। ক'ত পঢ়ি আছিল তেওঁলোকে? গুৱাহাটীৰ আই আই টি। সিহঁতৰ মানে ইলেক্ট্ৰনিক্স কমিউনিকেশ্যন চায়েন্স বুলি কৈছিলে সিহঁতে, পৰবেচৰ। আৰু গোটেইখিনি একে সিহঁতৰ লোকেল মানুহে হয়, আমাৰ তেলেংগানাৰ গোটেইখিনি তেলেংগানা একে বেটছৰে আছিলে। আৰু আপোনালোকে তেওঁলোকৰ দীৰ্ঘদিনৰ এটা চিনাকি আছিলে নেকি? নাই নাই, আমাৰ লগত কোনো তেনেকুৱা চিনাকি নাই। আপোনালোকৰ লগত নহয় বা যি ফ্ৰেণ্ড চাৰ্কলটো আছিলে? ফ্ৰেণ্ড চাৰ্কলে একে বেটছ বুলি কৈছে গোটেইখিনি। ক'ৰ পৰা আচলতে পাৰ্টি কৰি আছিলে কিবা কথা এনেকুৱা গম পাইছে? যিহেতু জি এছ ৰোডৰ, সিহঁতে জি এছ ৰোডৰ একযোৰা যিটো বাৰ আছে, একযোৰিয়া তাৰ পৰা আহিছে বুলি কৈছে। হয়। আৰু আপোনালোকে আপোনাৰ যি ছাত্ৰজনক ধৰি থৈছিলে, ধৰি থৈ দিয়া সময়ত কিবা কিবি কিবা কথা কৈছে নি ছাত্ৰকেইজন? ছাত্ৰক যিজন যেতিয়া আমি থানাত লৈ গ'লোঁ ল'ৰাজনক, ল'ৰাজনক যেতিয়া থানাত তেনেকৈ ইনফৰ্ম দিছে, তেনেকুৱা আমি কোনো কোৱা নাই আৰু অলপ আমি ড্ৰিংকছ কৰি আহিছোঁ বুলি সিহঁতে স্বীকাৰ কৰিছে। ড্ৰিংকছ কৰিলে সাধাৰণতে দেখিবলৈ পোৱা যায় ড্ৰিংকছ কৰিলে অৱস্থাটো আপোনাৰ কি মানে চাল চলনটো অলপ বেলেগ থাকে আৰু ড্ৰাগ সেৱন কৰিলে বেলেগ থাকে। আপোনালোকে কেনেধৰণৰ পাইছিলে আচলতে? মইতো ড্ৰাগছৰ কথাটো মই ক'ব নাজানো, মই নিজেও লৈ পোৱা নাই বস্তু, সেইবোৰ মোৰ নলেজ নাই। কিন্তু ড্ৰিংকছটো কৰোঁ, ড্ৰিংকছৰ বিষয়ে ক'ব পাৰোঁ। ড্ৰিংকছটো খালে যেনেকুৱা অলপ মানে মানুহ ভইচটো উল্টা পুল্টা হয়, তেনেকুৱা তেওঁ অলপ হৈছে। আপোনাক কিবা কিবি কৈছিলে নেকি? না না, আমাৰ লগত কোনো বেড বিহেভ কৰা নাই, একো কোনো কৰা নাই। কিহত আহিছিলে তেওঁলোকে? উবেৰ অ'লা কিবা এনেকুৱা? তেনেকুৱা উবেৰত আহিছিলে নেকি? অ'লা উবেৰ বুকিং কৰি আহিছে, সিহঁতে নিজে গাড়ী লৈ অহা নাই। গাড়ী লৈ অহা নাই? অহা নাই। গাড়ী লৈ অহা নাই? অহা নাই। কিমান সময় বুকিং কৰিছিলে? 11:30 বুকিং কৰিছিলে আপোনালোকে? তাৰ হোটেলখন কিমান সময় বুকিং কৰিছিলে তেওঁলোকে? বুকিং সিহঁতে 11টামান বজাত আগতে বুকিং কৰিছে, তাৰপৰা চেক ইন কৰিছে সিহঁতে বা 1:30। আৰু কিমান সময়ত আপোনালোকে ক'লে যে আচলতে এনেকুৱা এটা হৈছে বুলি ঘটনা? ছাত্ৰকেইজনে কিমান সময়ত ক'লে আপোনালোকে? মৰ্নিং কৈছে কথাটো, ৰাতিটো কোৱাই নাছিল, ৰাতি কোৱা নাই, মৰ্নিং কৈছোঁ অনলি। মৰ্নিং কোৱাৰ লগে লগে আমি 108 ইনফৰ্ম কৰিছোঁ আৰু আমি যিখিনি কাম কৰিব লাগে জি এম চিলৈ আমি প্ৰেৰণ কৰিছোঁ। যি সময়ত দেখিছিলে আপোনালোকে, সেই সময়ত ছাত্ৰীগৰাকী কিবা ফেন বা কিবা কিবি এনেকুৱা ধৰণৰ কিবা ওলাই আছিলে বা কিবা ওলাই আছিলে নেকি এনেকুৱা ধৰণৰ? যাতে অত্যাধিক সুৰা যদি সেৱন কৰে বা কিবা সেৱন কৰিলে কিবাটো চিম্পটমছ থাকিব, সেই কিবা চিম্পটমছ পাইছিলে নেকি? আমি ইয়াত পোৱা নাই, মানে ভৱিষ্যত দেখা নাই? দেখা নাই, দেখা নাই। আপুনি নিজে দেখিছে? দেখিছোঁ আৰু ইয়াত দেখা নাই, দেখা নাই। মানে বাথৰুমত পৰা নাছিলে, বিচনাতে আছিল? বিচনাতে, বিচনাতে আছে, বাথৰুম নহয় বিচনাত। আৰক্ষী আৰক্ষী আহিছিলে যিহেতু, আৰক্ষী আপোনালোকৰ বা কেনেকুৱা ধৰণৰ প্ৰশ্ন সোধ কৰিছে বিশেষকৈ? আৰক্ষী যেতিয়া আহিছে, আৰক্ষী কৈছে মানে বস্তুবিলাক মই ৰুম চুম দেখালোঁ আৰু আইডেণ্টিফিকেশ্যন কৰিলোঁ মানুহখিনি কেনেকৈ আহিছে, ইমান জেগাৰ এইখিনি মানুহ ইমান মানুহ আহিছে,
বহুখিনি তথ্য হীরক ইতিমধ্যে আপনি সংগ্রহ করেছে, আমি পরবর্তী বাতৰিত পুনৰ সংযুক্ত হম। কিন্তু প্রশ্ন উত্থাপন হয়েছে, আমি বাথরুম বলে কয়ে আছো কিন্তু বিছনাতে অচেতন অবস্থাত আছে। এটা ডাঙর কথা হয়েছে যে 40 ঘণ্টা ধরে IIT কর্তৃপক্ষ নীরব হয়ে আছে, এগারী ছাত্রী সন্ধান হওয়ার পিছতো নিরুদ্বিগ্ন হয়ে আছে IIT কর্তৃপক্ষ। নিউজ 18 বাতৰি সম্প্রচার হওয়ার পিছতহে IIT সার পাইছে। হোস্টেলের পর ছাত্র ছাত্রী কেনে উলাই আহে, সুপাধীরা নীতিরে চলিছে নাকি IIT দরে সম্ভ্রান্ত শিক্ষা প্রতিষ্ঠান? প্রশ্ন এটা কিন্তু হোস্টেলের কর্তৃপক্ষ আর IIT লো। যে নহক আমি পুনৰ এবাৰ কৈছো, এগৰাকী ছাত্ৰীৰ মৃত্যু হৈছে, বিছনাত অচেতন অৱস্থাত পোৱা গৈছিলে, চিকিৎসালয়লৈ নিয়াৰ সময়ছোৱাতে তেওঁক মৃত ঘোষণা কৰিছে। চাৰিগৰাকী ছাত্ৰ-ছাত্ৰী আছিল তেলেংগানাৰ, তিনিগৰাকী বৰ্তমান সোধা পোছা কৰি থকা হৈছে। এতিয়া বাতৰিৰ পৰা বিদায় লৈছো, কিন্তু খবৰ মহানগৰত আমি সবিশেষ লৈ আহিম।